নমস্কাৰ বন্ধুবান্ধৱীসকল, ইতিমধ্যে অসম পুলিচৰ পৰা প্ৰায় 5,500 পদ মুকলি হ'ল আৰু তাৰ লগে লগে অক্টোবৰ মাহৰ ভিতৰতে আহিব 15,000 বিভিন্ন পদ আৰু এই কথা আজি চিএম ছাৰে ঘোষণা কৰিছে। তো প্ৰথমতে আপোনালোকে তেওঁৰ ভাষণটো শুনি লওক, তাৰপাছত আমি বাকীখিনি তথ্য আলোচনা কৰিম। আমি সেইধৰণে অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ কৰ্মসংস্থাপনৰ বাবেও আমি নিৰন্তৰ প্ৰচেষ্টা কৰিছোঁ। যোৱা চৰকাৰৰ দুবছৰত আমি 90,000 ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিলোঁ। যোৱা কালি বাতৰি কাকতত অসম পুলিচৰ আৰু প্ৰায় 6,000 চাকৰিৰ এডভাৰটাইজ ওলাইছে। তাৰ লগে লগে এই মাহৰ ভিতৰতে আমাৰ চৰকাৰৰ উদ্যোগত আন আন বিভাগতো আৰু 15,000 চাকৰিৰ এডভাৰটাইজ ওলাব। আৰু ইতিমধ্যে যিহেতু অসম পুলিচৰ 15টাকৈ এডভাৰটাইজমেণ্ট আহিলে, তাত এছ আই, এ বি ইউ বি, কনষ্টেবল সকলো আছে। ঠিক তেনেকৈ এতিয়া ADRE 2.0 আমি দেখিবলৈকে পাম। আৰু ADREত প্ৰথম অৱস্থাত যিটো জুন মাহতেই মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে প্ৰায় 22,000 নতুন ভেকেঞ্চি জুলাই মাহত আহিব, কিন্তু জুলাই মাহত এইটো নাহিলে, এতিয়া অক্টোবৰলৈকে পিছুৱাই গ'ল। তেতিয়া কৈছিলে যে ADREত প্ৰায় গ্ৰেড থ্ৰীৰ 2,519টা আৰু গ্ৰেড ফ'ৰত 1,347টা পোষ্ট মুকলি কৰিব, কিন্তু সেই পৰিমাণটো বৃদ্ধি কৰিলে পিছত আৰু গ্ৰেড থ্ৰীত 7,073টা, গ্ৰেড ফ'ৰত 4,939টা পোষ্ট মুকলি হ'ব বুলি ঘোষণা কৰিছিলে। আৰু ঠিক তেনেকৈ APDCLত আহিব বুলি কৈছিলে প্ৰায় 2,500 পোষ্ট, এগ্ৰিকালচাৰ বিভাগত আহিব বুলি কৈছিলে প্ৰায় 2,500 পোষ্ট, PNRDত আহিব বুলি কৈছিলে 1,000 পোষ্ট, আৰু স্বাস্থ্য বিভাগতো প্ৰায় 600 পোষ্ট আহিব বুলি সেই সময়ত কৈছিলে, কিন্তু সেই পৰিমাণবিলাক বৃদ্ধি কৰা হৈছে। আৰু স্বাস্থ্য বিভাগত 5,105টা পোষ্ট মুকলি হ'ব বুলি পিছত এই নটিচখন চৰকাৰে প্ৰকাশ কৰিছিলে। হোম অৰ্থাৎ গৃহ বিভাগত 4,097টা পোষ্ট দেখুৱাইছিলে, কিন্তু এতিয়া আমি দেখিবলৈকে পালোঁ যে অসম পুলিচত 5,500 হ'ল, ভেকেঞ্চি যথেষ্ট বৃদ্ধি হৈছে। ইয়াতে 32,000 কৈছে, 32,000 আহিবই আহিব, 32,000 হয়তো বেছিয়ে হ'ব। শিক্ষা বিভাগত 10,299টা পোষ্ট থাকিব আৰু অক্টোবৰ মাহৰ ভিতৰত যি 15,000 ভেকেঞ্চি আহিব তাতে ADRE 2.0 আমি দেখিবলৈ পাম। আৰু ADREত ইতিমধ্যে APDCLৰ পদখিনি সংলগ্ন কৰা হৈছে। ইয়াৰ আগতে এটা ভিডিঅ' বনাই মই এখন অফিচিয়েল লেটাৰ আপোনালোকক দেখুৱাইছিলোঁ, তাতে কোৱা হৈছিলে যে APDCLৰ সহায়ক পোষ্টখিনি গ্ৰেড ফ'ৰৰ আণ্ডাৰত হৈছে আৰু সেইমতে APDCLৰ অন্যান্য পদবিলাক গ্ৰেড থ্ৰীৰ আণ্ডাৰত আহি গৈছে। তাৰোপৰি ইয়াতে আমি যি এগ্ৰিকালচাৰ বিভাগৰ পোষ্ট, সেই পোষ্টখিনিও নিশ্চয় ADREৰ অন্তৰ্ভুক্ত বুলি ধৰিব লাগিব। হেল্থৰ পদখিনি বেলেগকৈ আহিব আৰু PNRDৰ ইতিমধ্যে নিযুক্তি প্ৰক্ৰিয়াৰ বাবে অন্য এটি কমিশ্যন হৈছে, PNRDটো ছেপাৰেটকৈ আহিব। এনেকৈ ADRE, PNRD আৰু স্বাস্থ্য বিভাগৰ ভেকেঞ্চি আমি বেলেগ বেলেগকৈ দেখিবলৈকে পাম। আৰু শিক্ষা বিভাগৰ ভেকেঞ্চিও আপোনালোকে দেখিবলৈকে পাব, সেইটো খাটাঙে হৈ আছে, কাৰণ 10,200 পদ ইতিমধ্যে খালী হৈ আছে বুলি আমি গম পাইছোঁ বা মুখ্যমন্ত্ৰী মহোদয়েও কৈছে। তো এই ভেকেঞ্চিবিলাক আমি এইদৰে দেখিবলৈকে পাম। আৰু মুখ্যতঃ আপোনালোকে ADREৰ বাবে প্ৰিপেৰেশ্যন কৰিলে PNRD বা স্বাস্থ্য বিভাগৰ বাবেও হৈ যাব। আৰু যিহেতু এয়া এটা অন্তিম সুযোগ বুলি আপোনালোকে ক'ব পাৰে, অন্তিম সুযোগ বুলিও নকওঁ, কাৰণ লাষ্ট ইয়াৰ আমি দেখিবলৈকে পাইছিলোঁ যে প্ৰায় 26,000 ভেকেঞ্চি ADREত আছিলে আৰু সেয়াই শেষ যেন লাগিছিলে, কিন্তু এতিয়া দেখা গৈছে যে বছৰে বছৰে ভেকেঞ্চি আহিব। আৰু মুখ্যমন্ত্ৰী মহোদয়ে নিজেই কৈছে যে প্ৰত্যেক বছৰে 20,000 মিনিমাম ভেকেঞ্চি আহি থাকিব অসম চৰকাৰৰ বিভিন্ন বিভাগত, কাৰণ বিভিন্ন বিভাগ, নতুন নতুন বিভাগ আহি থাকিব আৰু মানুহ ৰিটায়াৰ হৈ গৈ থাকিব, সেইমতে পজিশ্যন খালী হৈ গৈ থাকিব। তো এই ক্ষেত্ৰত আপোনালোকৰ মতামত জনাব আৰু আগন্তুক ADRE বা অন্যান্য এক্সামবিলাকৰ বাবে অসমীয়া ইংৰাজী মাধ্যমৰ PDF যদি বিচাৰে assamgkpedia.com ভিজিট কৰিব। 40,000 প্ৰশ্ন উত্তৰ, য'ত ADREৰ পূৰ্ব প্ৰশ্নকাকত, APSCৰ প্ৰশ্নকাকত আৰু অন্যান্য সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাকৈ প্ৰশ্ন উত্তৰ আছে। মাথো 450 আপোনালোকে এইখন assamgkpedia.com ভিজিট কৰি অথবা ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা কিনিব পাৰে। আৰু অসমীয়া মাধ্যমত যদি PDFখন বিচাৰে তেনেহ'লে এইখন ল'ব পাৰে, যিখনৰ দাম 449টকা। ইয়াত প্ৰশ্নৰ পৰিমাণ অকণমান কম আছে, কিন্তু সম্পূৰ্ণ অসমীয়া মাধ্যমত 37,500 প্ৰশ্ন উত্তৰ আপোনালোকে লাভ কৰিব। তো ভিডিঅ'টো এইখিনি, নিশ্চয় লাইক কৰিব,
শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ মতামতবিলাক কমেণ্টত জনাব। ধন্যবাদ।